হেল্ল' গাইছ, কি খবৰ? আশা কৰোঁ সকলোৱে ভালেই। আৰু এটা নতুন ভিডিঅ' লৈ আহিছিলোঁ আপোনালোকৰ সন্মুখলৈ। নতুন ভিডিঅ' মানে এনেকৈ গুৰুত্বপূৰ্ণ নহয়, তথাপি মানে যোৱাকালি ইমানেই ধাৰাসাৰ বৰষুণ দিছিলে, বৰষুণৰ ফলত বহুত মানে পানী হৈছিলে আৰু কেইটামান সৰু সৰু ষ্টুডেণ্টে মানে বৰষুণ তিতি তিতি গৈ আছিলে। অকণমান দেখাইছোঁ চাওক। আৰু আৰু ৰাস্তা পদূলিও যথেষ্ট মানে পানী হৈ গৈছিলে, বিশেষকৈ কালি মানে বৰষুণৰ ফলত মানে সাংঘাতিক পানী হৈ গৈছিলে মানে ৰাস্তাত। আৰু তথাপি মানে আপোনাৰ ডিউটিলৈ আহিব লাগিব, ডিউটিলৈ আহিলোঁ আৰু ডিউটিত যাওঁতে ৰাতি যথেষ্ট মানে দেৰি হৈছিলে আৰু মানে বহুতে পানী মানে পানীৰ মাজেদি যাবলগীয়া হৈছিলে। ভিডিঅ'টো বেছি দীঘল নহয়, অকণমান চাওকচোন সম্পূৰ্ণ শেষলৈকে ধৈৰ্য ধৰি। এনেকৈ ডাঙৰ বৰষুণবিলাক দি থাকিলে মানে গাঁৱৰে মনত পৰে, গাঁৱৰ মানে খেতিবিলাক ইমান নষ্ট হয়। আমাৰতো ঘৰত এবাৰ মানে ৰুইছিলে, পানীয়ে মাৰিলে মাৰিলে তাত পানীয়ে নষ্ট কৰিলে, আকৌ মানে কঠীয়া আকৌ নতুন কঠীয়া ৰুবলগীয়া হ'ল আৰু কঠীয়া নাটনি হয়, কিয়নো মানে বাৰে বাৰে ৰুবলগীয়া হ'লে মানে কঠীয়াবিলাক মানে পোৱা নাযায়, সকলোৱে ঘৰতে মানে কঠীয়া বাচি নাযায়। আমাক ইমান বেছিও পানী নালাগে, কিয়নো মানে পানীৰ তলত যদি আমাৰ খেতি খেতি মানে শস্য গছবিলাক যদি লুকাই থাকিবলগীয়া হয় বা ডুব যাই থাকিবলগীয়া হয়, কিমান নষ্ট হৈ যাব খেতিবিলাক। সেয়ে মানে বহুত মানে চিন্তা হৈ যায় গাঁৱলৈও, মানে খেতি ইমান কষ্টৰে মানে খেতি কৰে, খেতি খেতি ধানবিলাক মাৰি দিয়ে, বাই বাই ৰুবলগীয়া, বাই বাই ৰোৱাৰ পিছতো যদি মাৰি দিয়ে, এইবিলাক মানে ভাবিলে মানে বেয়া লাগে, মানে আচলতে বহুতে বেয়া লাগে।